অসম চৰকাৰৰ যিখিনি ৱৰ্ক চাৰ্জ মাষ্টাৰ ৰোল আৰু কেজুৱেল এমপ্লয়ী যি বৰ্তমান মিনিমাম পে স্কেল আমি তেওঁলোকক দি আছোঁ, বহুদিনৰ পৰা তেওঁলোকে দাবী কৰি আহিছিলে যে আমি তেওঁলোকক 3% এনুৱেল ইনক্ৰিমেণ্টটো দিব লাগে। আজি আমি তেখেতসকলক 3% এনুৱেল ইনক্ৰিমেণ্টটো দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিলোঁ আৰু ইয়াৰ ফলত কিমান হাজাৰ কৰ্মচাৰী 13,000কৈও অধিক, প্ৰায় 13,400 কৰ্মচাৰী মাষ্টাৰ ৰোল, ৱৰ্ক চাৰ্জ আৰু কেজুৱেল এমপ্লয়ী বেনিফিটেড হ'ব। এইটো বহুদিনৰ পৰা তেওঁলোকৰ দাবী আছিলে। মই বিশেষ কথা এটাৰ কাৰণে আপোনালোকক ব্ৰিফ কৰাৰ কাৰণে আহিছিলোঁ। আমাৰ NFSS 5, এইটো কয় নেশ্যনেল ফেমিলি হেলথ ছাৰ্ভে 5, এই NFSS ছাৰ্ভে 2019 আৰু 20 চনত অসমত ভাৰত চৰকাৰে কৰিছিলে। আৰু আপোনালোকে NFSS 4ৰ বিষয়ে জানে যে SDGৰ লগত ইয়াৰ এটা জড়িত হৈ আছিল আৰু এই বিষয়ে আমি 2021 চনত বহুত আলাপ আলোচনাও কৰিছিলোঁ। NFSS 5ত অসমৰ স্বাস্থ্যৰ যিটো সেৱা তাৰ যথেষ্ট ইতিবাচক প্ৰদৰ্শন দেখুৱাইছিলে, কিন্তু যোৱা কেইদিনমানত আমি ৰাজ্য চৰকাৰত এই গোটেই প্ৰতিবেদনখন সূক্ষ্মভাৱে বিবেচনা কৰিছিলোঁ আৰু বিবেচনা কৰাৰ পিছত এটা ঘটনা আমাৰ সন্মুখলৈকে আহিলে যে অসমত 11.7% নাৰীয়ে মাতৃৰ যিটো মাতৃত্বৰ যিটো এক কথাত ক'ব গ'লেতো আমি মাতৃত্বৰ গৌৰৱ বুলি ক'ম, ইয়াত কি ক'ম শব্দ মই নাজানো, কিন্তু যিহেতু কম বয়সতে মাতৃত্ব হয় বোজা বুলিয়ে ক'ব লাগিব যে কম বয়সতে মাতৃত্বৰ বোজা লোৱা মহিলাৰ বা ছোৱালীৰ সংখ্যা হৈছে 11.7%। তাৰমানে ই বুজাইছে যে অসমত চাইল্ড মেৰেজ অভূতপূৰ্বভাৱে সংঘটিত হৈ আছে। যেতিয়া আমি আৰু অলপ ভিতৰলৈকে সোমাই গ'লোঁ, এইটো ভাৰত চৰকাৰৰ ডাটা, এইটো আমি বনোৱা ডাটা নহয়, ধুবুৰী জিলাত 22% ছোৱালীয়ে কম বয়সত অকল বিয়া কৰোৱা নহয় মাতৃত্বৰো বোজা ল'বলগীয়া হৈছে। চাউথ চালমাৰাত 22%, দৰঙত 16%, কামৰূপত 15%, হোজাইত 15.6%, বঙাইগাঁৱত 15.4%, নগাঁৱত 15%, বৰপেটাত 14%। এইটো হ'ল মেৰেজ, যে তেওঁলোকে বিয়া পাতিছে ইন দ্য প্ৰহিবিটেড এজ, যিটো আইনে এলাউ নকৰে সেই বয়সত তেওঁলোকে বিয়া পাতিছে। এইখন কোনোবা এজন সাংবাদিকে মোৰ পালৈ আপোনালোকৰ গ্ৰুপত দি দিব, নহ'লে মই কাৰোবাক ৰিকুৱেষ্ট কৰিম, আমি কাৰোবাৰ আমাৰ CM গ্ৰুপত নবৈ দি দিব। তাতকৈ ডাঙৰ কথা হ'ল যে তেওঁলোকে, এইটো হ'ল মাতৃত্বৰ বোজা লোৱা, কিন্তু মাতৃত্বৰ বোজা হোৱা নাই কিন্তু বিয়া পাতিছে কম বয়সতে, তেনেকুৱা ছোৱালীৰ বা যুৱতীৰ সংখ্যা হৈছে ধুবুৰীত 50%, তাৰমানে 50, তাৰমানে ধুবুৰীত 50% মেৰেজেছ, 50.8 আৰু এইটো মই যিহেতু কাগজখন আপোনালোকক দি দিম আপোনালোকে চাই ল'ব, তাৰমানে 50% বিবাহ নিষিদ্ধ বয়সত হৈছে। আৰু চাউথ চালমাৰাত 44.7%, দৰঙত 42%,
নগাঁও 42%, গোৱালপাৰাত 41%, বঙাইগাঁওত 41%, বৰপেটাত 40%, মৰিগাঁওত 39%, আৰু একেবাৰে শেষত গৈ গৈ ডিমা হাছাও 15%, অৰ্থাৎ 15%হে হৈছে নিষিদ্ধ সময়ৰ ভিতৰত বিবাহ হোৱা। অসমৰ এভাৰেজ হ'লে ইট ইজ 31%। ইভেন যোৰহাট, শিৱসাগৰৰ দৰে যি আমি কওঁ যে যথেষ্টখিনি আগবাঢ়ি যোৱা ডিষ্ট্ৰিক্ট, তাতো 24% ছোৱালীয়ে নিষিদ্ধ বয়সৰ ভিতৰত বিয়া পাতিছে। ইয়াক আমি কি ক'ম? চাইল্ড মেৰেজ। ধুবুৰীত 50% বিয়া পাতিছে আৰু 15%ৰ সন্তান জন্ম হৈছে, 22%। তাৰমানে আচলতে যিমান বিয়া হয় তাৰ 50% আপোনালোকে মিলাই চালে দেখিব যে একজেক্ট কৰজ এই দুইটা ডেটা মিলি থাকে, বিবাহ হোৱা আৰু শিশু জন্ম হোৱা। বিবাহ হোৱাটো অলপ ডাঙৰ বেজ হয়, শিশু জন্ম হোৱাটো অলপ সৰু বেজ হয়। আমাৰ ৰাজ্যত প্ৰসূতি মৃত্যু আৰু শিশুৰ মৃত্যুৰ প্ৰধান কাৰণ হ'ল, এটা বহুত ডাঙৰ কাৰণ হ'ল চাইল্ড মেৰেজ। আজি আমি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে যিসকল ছোৱালীক 14 বছৰ তলত বিবাহ কৰোৱা হয় তেনে ল'ৰাক আমি পস্কো এক্টৰ অধীনত তেওঁলোকক আমি আইনৰ আওতাৰ ভিতৰলৈকে আনিম। কাৰণ আপোনালোকে জানে যে পক্সো এক্টে কয় যে 14 বছৰৰ তলৰ ছোৱালীক কোনোমতে তেওঁলোকৰ যৌন অংগত কোনো মানুহে হাত দিব নোৱাৰে। ইলিগেল মেৰেজ যেতিয়া কৰা হয়, স্বামীজনো ইলিগেল, গতিকে স্বামীয়েও 14 বছৰৰ তলৰ ছোৱালীক বা আমাৰ কন্যা সন্তানৰ গাত হাত দিব নোৱাৰে। যদিও তেওঁ ক্লেইম কৰিব যে মইতো হাজবেণ্ড হয় মই পাৰোঁ, কিন্তু আইনমতে তেওঁ প্ৰথম হাজবেণ্ড হ'ব নোৱাৰে, আৰু হাজবেণ্ড হ'লেও তেওঁ কোনো যৌন অংগত হাত দিব নোৱাৰে। যদি বাচ্চা জন্ম হৈ গ'ল তাৰমানেতো ডেফিনেটলি যৌন অংগত হাত দিলে। সেইকাৰণে এই ধৰণৰ কেছ লোৱা হ'ব আণ্ডাৰ পক্সো এক্ট, আৰু পক্সো এক্টৰ জৰিমনা হৈছে যাৱৰ জীৱন কাৰাদণ্ড। শাস্তি হ'ল যাৱৰ জীৱন কাৰাদণ্ড। আৰু 14-18 বছৰৰ ভিতৰত যি চাইল্ড মেৰেজ হ'ব তাৰ শাস্তি আইনত লিখা আছে, আমাৰ ছেকশ্যন 1516ত যিটো লিখা আছে তাৰ ইয়াতে 2 বছৰৰ পৰা আমাৰ শাস্তি বাঢ়ি বাঢ়ি গৈ থাকে। আৰু ইয়াত আছে, ইয়াত এটা হৈছে যে 2 বছৰৰ কাৰণে পানিশমেণ্ট হয়, তাৰপিছত মেৰেজখন ইলিগেল বুলি ডিক্লেয়াৰ কৰা হয়, আৰু এইধৰণে আমাৰ প্ৰিভেনশ্যন অফ চাইল্ড মেৰেজ এক্টৰ অধীনতো বিভিন্ন আণ্ডাৰ প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট 2006 শাস্তিৰ ব্যৱস্থা আছে। চ' আমি দুখন আইনৰ অধীনত যাম। 14 বছৰৰ তলত হ'লে আমি পস্কো এক্ট 2012ৰ অধীনত যাম, আৰু 14-18 বছৰৰ ভিতৰত হ'লে আমি প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট 2006ৰ মতে আমি যাম। আৰু দুইটাতে অফেন্স লিপিবদ্ধ আছে। কেবিনেটে আজি আৰক্ষী বিভাগক নিৰ্দেশ দিছে যে এটা সমগ্ৰ অসমতে ৰাজ্যজুৰি বৃহত্তৰ অভিযান চলাব লাগে, যিসমূহে শিশুক বিয়া কন্যা সন্তানক কম বয়সতে বিয়া কৰাইছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে, তেওঁলোকক এৰেষ্ট কৰিব লাগে, তেওঁলোকক আইনৰ ওচৰত তেওঁলোকক লৈ আহিব লাগে। দ্বিতীয়তে, আজি কেবিনেটে আৰু এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে যে প্ৰত্যেক গাঁও পঞ্চায়তৰ ছেক্ৰেটৰীজনক আমি আজি
চাইল্ড ম্যারেজ প্রহিবিশন অফিসার আমি তেওঁলোকক আজিৰ পৰা গাঁও পঞ্চায়তৰ ছেক্রেটাৰী লগতে চাইল্ড ম্যারেজ প্রহিবিশন অফিসার আন্ডার দ্য সেকশন 16 অফ দ্য প্রহিবিশন অফ চাইল্ড ম্যারেজ এক্ট আমি মনোনীত কৰিছো। ইয়াৰ ফলত সেই গাঁও পঞ্চায়তখনত যিকোনো শিশু বিবাহ হলে গাঁও পঞ্চায়তৰ ছেক্রেটাৰীজনে এজাহাৰ দাখিল কৰাটো তেওঁৰ বাবে ইয়াক কর্তব্যত পৰিণত হ'ব। অর্থাৎ কোনোবা এখন গাঁও পঞ্চায়তৰ ভিতৰত যদি শিশুৰ বিবাহ দেখা পায় লগে লগে গাঁও পঞ্চায়তৰ ছেক্রেটাৰীজনে এজাহাৰ থানাত দাখিল কৰিব লাগিব। এইটো হ'ল বৰ্তমান ব্যৱস্থা যাক আমি ইমান দিনে ময়ো আচৰিত হৈছোঁ যে চৰকাৰ ইমান দিনে আছে প্ৰভিজন আছে কিন্তু আজিলৈকে অসমত আমি চাইল্ড ম্যারেজ প্রহিবিশন অফিসারজনে নিয়োগ করা নাছিল। আর এই আইনখন কেতিয়া পাস হয়েছে 2006 সনের পর আমি ইয়াক দৃষ্টি দিয়া নাছিল। আর অসমত প্রসূতির মৃত্যু হার মাতৃর মৃত্যু হার শিশুর মৃত্যু হার বাড়ি বাড়ি গৈ আছিলে। গতিকে আরক্ষী অহা 15 দিনের ভিতর এটা বিশাল অভিযান চলাব ইয়াৰ ওপৰত আৰু তাৰ পিছত এই ক্ষেত্ৰত কণ্টিনিউয়াছ একচন চলি থাকিব যে আমি গাঁও পঞ্চায়ত ছেক্রেটারীসকলে বাধ্যতামূলকভাৱে যতেই চাইল্ড ম্যারেজ দেখে তেওঁ এজাহাৰ দিব লাগিব। 14 বছৰৰ তলত যদি বিয়া হয় প্ৰহিবিশন অফ চাইল্ড ম্যারেজৰ লগতে পক্সো এক্টটো আমি কেস দাখিল করি। আর আপনাদের জানে যে আমি এইকদিন সার্ভে করে আসিল যা 15 দিনত আমি 9 বছরীয় ছালী এজনীও মাতৃ হওয়ার দুঃখজনক ঘটনা আমার সম্মুখলৈকে আহিছে। এট 9 সি হেজ বিকাম মাদার। গতি এনেকা ধরনের ঘটনা আমি পক্সো এক্টর অধীনত আমি বুক করার কারণে সিদ্ধান্ত লৈছো। আর আগতেই কৈছো যে হয় উজনি অসমত কম নামনি অসমত বেছি কিন্তু এনেকুৱা নহয় যে উজনি অসমতো নাই। সো ইট উইল বি এ একশন হুইচ উইল বি একস দ্য ষ্টেট। আর আজি কেবিনেটে তার বিষয়ে আমি অসম পুলিশক দায়িত্ব দিছো যে এটা মেসিভ একশন লব লাগে উইদিন 15 ডেইজ। আর ইয়ার উপর মই ডিসি এসপি সকলের লগতো ভিসি করছো তেওঁলোককো আমি সেন্সিটাইজ কৰিছো। আজি কেবিনেটৰ এইটো এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছিল। বাকী সিদ্ধান্তসমূহ জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াই আপোনালোকক জনাব। ইয়াতে আছে এক্টত আছে যে কোনোবা যদি মন্দিৰত বিয়া হয় মন্দিৰৰ পূজাৰী কোনোবা যদি কাজিয়ে কৰে কাজিৰ ওপৰত একচন লোৱা দেউতাক মাকৰ ওপৰত যোনে প্রোৎসাহন যোগায় তেওঁলোকৰ ওপৰতো একচন লোৱাৰ ব্যৱস্থা ইয়াত আছে আইনত। খালি আজি দিনত অসমত প্ৰায় 1 লাখ বুলি ক'লেও কম নহ'ব যে 1 লাখ চাইল্ড ম্যারেজ হৈছে। গতিকে সকলোৰ ওপৰত যদি আপোনালোকে পেপাৰ লিখে একচন লওক ইমান মোৰ নহ'ব কিন্তু আমি এটা মেছিভ ক্ৰেকডাউন কৰিম। অভি মে আসাম পুলিশ কো বোল সকতা জেল মে জিতনা জাগা হে পকড়ো অভি কিতনা কর পায়েগা জেল মে কিতনা জাগা হে উনকো দেখনা পড়েগা। কমিউনিটি কো কি আপ ইস বারে মে অ্যাওয়ার করনে কি কোই ও তো সংসদ নে হি অ্যাওয়ার কর দিয়া হে। হাউএভার হেলথ ডিপার্টমেন্ট উইল টেক কমিউনিটি অ্যাকশন জো জো কমিউনিটি এনজিও ও সব অ্যাকশন লেগা বাট ফিলহাল হাম লিগ্যাল প্রভিজন কা বাত কর রহা कि कानूनन संसद ने जो हमको जिम्मा दिया था 2006 साल में उसको हम पालन नहीं किया था। शेष 2006 में ही संसद ने राज्य सरकार को जिम्मेदारी दिया था कि आप चाइल्ड मैरिज प्रोहिबिशन ऑफिसर अपॉइंट कीजिए और एफआईआर कंपल्सरीली लीजिए। बट मेरा भी लास्ट 1.5 साल ध्यान में नहीं आया था। ये 6 साल से ये इश्यू को नेग्लेक्ट किया गया तो अभी हम लोग ये इश्यू को गवर्नेंस का एक प्राथमिकता में लेके आया हूं। इट विल बी प्रायोरिटी इन आवर गवर्नेंस कि आप चाइल्ड मैरिज को 5 साल
निरंतर अब व्यवस्था ले लो सो दैट विद इन 5 ईयर्स हमारा स्टेट चाइल्ड मैरिज से मुक्त हो जाते অলপমান ধুবুরী সাউথ সালমার্ক বেশি বাট ইট উইল বি নিউট্রাল এন্ড সেকুলার অ্যাকশন ইট উইল নট বি টার্গেটেড টুয়ার্ডস এনি কমিউনিটি ইট উইল বি নিউট্রাল ইট উইল বি সেকুলার অ্যাকশন হাউ এভার ধুবুরী সাউথ সালমার্ক বেশি আছে তো সংখ্যাটো কবাত বেশি হব পারে বাট ইট উইল বি আদারওয়াইজ কোনোবা যদি যি মোটা আইন ভঙ্গ যদি কোনোবা মূর ঘরটো হয়েছে সেইটো অ্যাকশন হবে সেইটো আমাৰ তথ্য নহয় এইটো এন এফ এছ এইচ 5 এইটো নেশ্যনেল ফেমিলি হেলথ সাৰ্ভে 5ৰ তথ্য আৰু এই তথ্যটো ভাৰত চৰকাৰে অফিচিয়েলি ৰিলিজ কৰিছে আপোনালোকে ৱেবছাইটটো চাব পাৰিব আৰু বেলেগলৈকে নাই আপুনি কথাটো বেলেগ ফালে লৈ যায় অমুক অফিচাৰজন মুক্ত হৈছে তমুক এইটো ফালে লৈ নাযাব পস্কো 14 বছৰৰ তলত 14 বছৰ ল'ৰাই 14 বছৰ ছোৱালীক বিয়া কৰালেতো সেইটো পক্সো পৰিবনে নাই আইনে চাব কিন্তু মোৰ মতেদি পক্সো পৰিলেও তেওঁক আমি ৰিফৰ্ম হাউচত পঠাব লাগিব তেওঁক আপুনি একশ্যন ল'ব নোৱাৰে কাৰণ চাইল্ডৰ ক্ষেত্ৰত তাত এক্সেম্পশ্যন আছে যে চাইল্ডে মাৰ্ডাৰ কৰিলেও তেওঁক আপুনি ৰিফৰ্মত পঠাব লাগিব গতিকে সেই ক্ষেত্ৰত প্ৰচলিত আইনৰ ভিত্তিত ব্যৱস্থা লোৱা হ'ব সম্ভৱ হ'ব জানো গতিকে যিমানটো পাৰোঁ সিমানটো লোৱা হ'ব গতিকে এইটোতো আৰু এটা হিষ্টৰিকেল ভুল এটাতো ঘড়ী কাটাটো চাফ কৰিব নোৱাৰোঁ কিন্তু মই এই বছৰ হোৱাখিনিৰ ওপৰত ল'ব দিছোঁ কিন্তু যদি মই কওঁ যে নহয় নহয় আপুনি 2006 লওক 7 লওক তেতিয়াতো এইটো এটা মানে অবাস্তৱিক সিদ্ধান্ত এটা হ'ব আজিৰ পৰাইতো সদায় তেওঁলোকে লাগি যাব চক এইটো এখনতো কোনো মোৰ লগত ডায়েৰী নাই থানাত গ'লেইতো মানুহে লুকাব এইটো পুলিচে অনুসন্ধান কৰি কৰি ওলাব লাগিব গতিকে আইনৰ চকুত যোনে দোষী তাৰ ওচৰতে যাব কিন্তু ইয়াৰ এটা পেটাৰ্ণ হ'ব নোৱাৰে যে 9 চনটো কৰক 10 চনটো এৰি দিয়ক 11 চনটো দিয়ক পুলিচ কেইজন আছে গতিকে প্ৰত্যেক থানাৰে এটা কেছ লোৱাৰ ক্ষমতা আছে সেই নিজৰ ক্ষমতাৰ ভিত্তিত আৰম্ভ কৰিব লুক দিচ ইজ নট এবাউট লোৱাৰ আসাম ইভেন ইউ হেভ কেছ ইন শিৱসাগৰ অলছো ইফ আই গিভ ইউ দেট ইভেন দ্য ডেটা ইভেন ইন ডিব্ৰুগড় ডিষ্ট্ৰিক্ট 23% গাৰ্লছ মেৰিড উইদিন দ্য প্ৰহিবিটেড এজ সো আই ডোন্ট ওয়ান্ট টু গিভ এ পলিটিকেল কালাৰ এণ্ড আই ডোন্ট ওয়ান্ট টু গিভ এ আইডিয়া ডেট উই আৰ টাৰ্গেটিং চাম কমিউনিটি ডেট ইজ নট দ্য আইডিয়া বাট ইট উইল বি একশ্যন একক্ৰছ আসাম ইভেন পিপল ফ্ৰম ডিব্ৰুগড় তিনিচুকীয়া উইল অলছো বি পিকড আপ শিৱসাগৰ উইল অলছো বি পিকড আপ এণ্ড ধুবুৰী এণ্ড চাউথ চালমাৰা উইল অলছো বি পিকড আপ বাট অবভিয়াছলি দ্য চাৰ্ভে শ্ব'জ ডেট নাম্বাৰ ইন 10 ডিষ্ট্ৰিক্ট ইজ ভেৰি হাই ৱেন আই উইল শ্বেয়াৰ দ্য লিষ্ট উইথ ইউ ইউ উইল কাম টু ন' So, even Dima Hasao has 16%. So, is there any record to say where does Assam stands in this survey, in which position? In the national context. I think that is there in the portal. NFSS 5 portal. You can see that in NFSS 5 portal. Karnataka government is doing this. So we are taking a bit inspiration from Karnataka. Karnataka has one state who has already engaged, appointed child marriage prohibition officer and they have prevented 11,000 child marriage so far. They booked 10,000 couple and they prevented 11,000 marriage. So the responsibility of child marriage prohibition officer is not only to file case. His duty is also to counsel people, ki don't do it. Teor kam hobo, teor prohibition koribo. Huar pisot case diatu na hoy. Hunar loge loge teor case dibo. Kaji,
বা মন্দিরৰ পূজাৰী সকলোকে এতিয়া আমাৰ ডিচি সকলে অলৰেডি লাগি গৈছে, তেওঁলোকে মাতি আনিব, বুজাব, কমিউনিটিত কথা পাতিব, এফাৰ্মেটিভ একচনো হ'ব। কিন্তু এফাৰ্মেটিভ একচনৰ কাৰণে আমি ৰখি নাথাকি লিগেল একচনো আমি একেলগে লৈ যাম, বোথ লিগেল একচন এজ ৱেল এজ এফাৰ্মেটিভ একচন। মই কৈছোঁ যে আৰক্ষীক অভিযান চলাওক, মই ডেট আৰু তাৰিখ দিয়া নাই, খালি মই গম পাওঁ যে 1,00,000 মানুহকতো জেলত দিব নোৱাৰে, গতিকে মইতো তেনেকৈ অবাস্তৱ হ'ব নোৱাৰোঁ, গতিকে আৰক্ষীৰ কিছুমান কথা আৰক্ষীৰ ওপৰত আমি এৰি দিওঁ। আমি ইমান ডিটেইলছত আমি আমাৰ একচুৱেলি গভৰ্ণমেণ্টৰ ৰুমৰ ভিতৰত আপোনালোকে যিমান প্ৰশ্ন সোধে আমি ইমান আলোচনা নকৰোঁৱেই, আমি এৰি দিওঁ কিছুমান বস্তু। এইটো মই নাজানো যদি কষ্টটো কিবা আলোচনা হৈছে, আমিতো খালি জানো যে চাইল্ড মেৰেজ হ'লে প্ৰহিবিট কৰিব লাগে, তাত কষ্টটো আৰু কি বুলি আৰু আপুনি সেইটো আৰু নিজৰ নিজৰ ওপৰত কথা। সেইটো অমিয় কুমাৰ দাস ইনষ্টিটিউচন অফ ছ'চিয়েল চায়েন্স বা গুৱাহাটী ইউনিভাৰ্চিটি তেওঁলোকে গৱেষণা কৰিব লাগিব। NFHS-এ কাৰণত নাযায়, তেওঁলোকে খালি ডেটা দিয়ে, বাট আদাৰৱাইজ অসমৰ বহুত ভাল ভাল কথা NFHS-ত লিখিছে, বাট এইটোৰ ক্ষেত্ৰত আমি নিগেটিভত আছিলোঁ, গতিকে আজিৰ পৰা সেইটো হ'ব। আৰে মোক ফোন কৰিছে, কয় মই শ্বাহৰুখ খান, মই বোলো ঠিক আছে কথা পাতিছোঁ, মোক কৈছে মোৰ চিনেমাখন গণ্ডগোল হ'ব নালাগে, বোলো নাম কি চিনেমাৰ, তেতিয়া তেওঁ মোক নাম কৈছে, মোৰ ঠিক আছে। এটা কাম কৰক, আপোনালোক কিয় পাঠানক লৈ ইমান ব্যস্ত, এনেকুৱা পাঠান চাঠান ওলাই থাকিব, যাব ওলাব, কিয় ইমান ব্যস্ত হৈ আছে ভাই? মই এটা কথা বুজি নাপাওঁ, হেৰি ইমান যদি আপোনালোকে এইটোক লৈ ব্যস্ত হৈ থাকে তেতিয়াহ'লে বাকী ইমান কাম আছে, এনেকুৱা কত পাঠান আহিছে, কত পাঠান যাব, কিহৰ কাৰণে আমি ইমান টেনশ্যন ল'ব লাগে? আমাৰ অসমত ধৰক মই আগতেই কৈছোঁ কিমান বাৰ্ণিং ইছ্যুজ আছে, এইটো লৈ পেলাই শ্বাহৰুখ খানে মুখ্যমন্ত্ৰী সেইটো এটা, আৰে বাবা ফোন কিমানে কৰি থাকে যে ৰাতি 2টাত ফোন, মইতো ৰাতি 4টাতো ফোন উঠাওঁ, 2টা 3টা 4টা, মোক তেওঁ 7:30 বজাত টেক্সট মেছেজ কৰিছে যে আই ৱান্ট টু টক টু ইউ, মই সময় পোৱা নাইতো, মই 2টাত কথা পাতিছোঁ। শ্বাহৰুখ খানে মোক 7:30 টেক্সট কৰিছে, মইতো 7:45 তেওঁৰ ফোনটো কৰিব নোৱাৰোঁ না, মোৰতো কিউট আহিব না, এটা এটাকৈ কিউ ক্লিয়াৰ কৰি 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 লাষ্ট কিউত তেওঁ আহিছে, মই কৰি দিছোঁ তেওঁ, হয় নহয়? এইটো লৈ পেলাই ইমান মই কালি ছ'চিয়েল মিডিয়াও দেখিছোঁ, বাপ ৰে ইমান ইম্পৰ্টেণ্ট মানুহ বুলি মই ভবাও নাছিলোঁ। আৰু মইতো জীৱনত চিনেমা টিনেমাও চোৱা নাই, এইবিলাকো মই নাজানো, মই ক'ৰবাত মইতো চিনেমাই 2001-ৰ পিছত মেক্সিমাম 6-7 চাইছোঁ, গতিকে মোৰ ইমান আইডিয়াও নাই সঁচা কথা। মোক সোধোঁতে মই লগে লগে উত্তৰ দিছোঁ নাজানো বুলি, কিন্তু একচুৱেলিও যদি আপোনালোকে মোক সোধে মই বম্বেৰ ফিল্ম এক্টৰ নাম দাম নাজানো। নাই মোক এইটোৱে কৈছে যে মেৰা ফিল্ম কা কুছ প্ৰব্লেম গুৱাহাটী মে হোৱা হে, মই বোলো আপকা ফিল্ম কা নাম ক্যা হে, বোলে পাঠান, মই বোলা ঠিক হে মে সবকো বাটা দুঙ্গা, কোই ডিষ্টার্ব নহি হোগা, এই এইটোৱে কৈছোঁ আৰু। বাকী ওম হি সেন্ড মি এ টেক্সট এট 7:40, বাট আই হেড সো মেনি রিকুয়েস্ট ফর ফোন কল, সো দেন আরামসে এক এক করকে কিউ খতম করকে মে 2 বাজে উনকো বোলা প্লিজ কল, হি এগেন কল, হামনে বাত কিয়া, হো গিয়া 2 মিনিট কা, ইসমে কিয়া ইতনা জ্যাদা হ্যায়। অঁ এইটো আচল ক'ব লাগে G20 কথা, আপোনালোকে ক'ত পাঠানত লাগি আছে, পাঠান মানে কিনো, মানে ভাৰতত আৰু একো চিনেমা হোৱা নাই, এইখনক লৈ কিয় ইমান, মই একচুৱেলি মোৰ জানিব ইচ্ছা যে এইখনক লৈ কিয় ইমান হুলস্থুল হৈ আছে, বয়কট কৰিলে টিকট কটা মানে টিকট কাটিব, বয়কট কৰা মানে বয়কট কৰিব, এইটো লৈ কিয় ডিছকাছ হয়? কিয় কিয় ক'ত হলটো ভাঙা কোনো কেছ টেছ নাই,
কত পোস্টার মূর পোস্টার ভাঙি দিয়ে কোনবা আপনাদের সুধে জানো যে হিমন্ত বিশ্ব শর্মার পোস্টার খন যে ফালিছে একশন লক মূর পোস্টার মানুষে কি বেয়াক মারি থই দিয়ে ভাই আমার কেনে অল্প চিন্তা করকসন আমার পোস্টার বিলাক নাফালে নাকি তো কোনো সংবাদ মেলত এই ইস্যু নাহে হয় নয় আমার পোস্টার ভাঙি দিয়ে জয়ন্তর পোস্টারও মানে নলবাড়ি ফাটি থাকা দেখি এই তো আপনাদের আলোচনাই নকরে কাবার পোস্টার ফাটি যাত কিয় ইমান চিন্তা করে আছে আমার ঘরের মানুষজনের পোস্টার ফাটা কথাটা কেতিয়া আপনাদের আলোচনা নানে হয়নে অলপমান মাইন্ডটো চেঞ্জ করক এইবিলাকৰ পৰা আগত যাওক সিনেমা চোৱা মানুহে সিনেমা চাব নোচোৱা মানুহে নাচায় যি ডিউটি দিব লাগে ডিউটি দিব খালি অঁ এইটো কথা ঠিক আমি অসমৰ পৰা কোনো বেড নেম আমি হ'ব নিদিওঁ কিন্তু বাকী আর পোস্টার ফালারও একটা বাদী থাকে নেকি কোনবাই বেয়া পাইছে ফালি দিছে পোস্টার কোনবাই লগাব খুঁজছে লগাই দিছে গুৱাহাটীত পোস্টার ফালা সিঙা দিনটো হয়ে থাকে সবর উপর এইটো কোনো ক্রাইমে নাই সেকশন কি লগাব আজি যদি জি টুয়েন্টিরও পোস্টার লগাইছো কালি যদি কোনোবা যেন মানুষে ফাটাই থৈ যায় তাত সেকশন কি তাত কোনো সেকশনে নাই কিন্তু কোনোবাই যদি সিনেমা চোৱা মানুহক হাতে দি ধৰি ৰাখে বা বাধা দিয়ে সেইটো একশন হ'ব হয় না ইমান আপোনালোক টেনশন খাই গৈছে মোক দুজন মানে হৈছে আপুনি অমুকক চিনি নাপায় মই বোলো হাৰে বাবা মই কিয় চিনি পাব লাগে মই অসমৰে তিনি কোটি মানুহৰ কিমানক চিনি নাপাওঁ মোক ভোট দিয়া মানুহকে মই চিনি নাপাওঁ যাৰ মই নিমখ খাই আছোঁ তাকেই মই চিনি নাপাওঁ হয় নহয় আপনালোকৰ কিমানজনক নামে সৈতে নাজানো আপনালোকৰ টেনশন নাই যে আপনালোকৰ নাম মই নাজানো আপনালোকৰ টেনশন হৈ আছে অমুকৰ নাম মই কিয় নাজানো মই তো এইটো অদ্ভুত মেণ্টেলিটি দেখা পালোঁ যোৱা দুদিন মানে কি এইবিলাক আমিতো আমাৰ দিনততো অমিতাভ বচ্চনৰ নাম জানো ধৰ্মেন্দ্ৰৰ নাম জানো জিতেন্দ্ৰৰ নাম জানো মই ইমানলৈকে চিনেমা চাইছোঁ তাৰপিছত আৰু মই চোৱা নাই এতিয়া মোৰ ছোৱালীয়ে কৈ আছে কোনোবা মোক কালি তাই ফোন কৰিছে কিবা কি নাম কৈছিল কিবা এটা নাম কৈছে বোলে এইটো আৰু বেছি পপুলাৰ বোলে এইটো হা কি আহিয়ান নেকি তাই কিবা এনেকুৱা কৈ আছিলে গতিকে এইবোৰ জেনেৰেশ্যন লৈ মানুহৰ এট্ৰেকশ্যন থাকে না আমাৰ জেনেৰেশ্যনৰ এট্ৰেকশ্যন আছিল অমিতাভ বচ্চন ধৰ্মেন্দ্ৰ কোনোবা জেনেৰেশ্যনৰ এট্ৰেকশ্যন কোনোবা থাকিব কোনোবা জেনেৰেশ্যনৰ এট্ৰেকশ্যন কোনোবা থাকিব আমি এইবিলাক কিয় ডিছকাছ কৰোঁ আমি যি বুজিয়ে নাপাওঁ আমি এইবিলাক আদা বেপাৰী জাহাজৰ খবৰ লৈ কি লাভ আছে আই হেভ এক্সপ্লেইন ডেট ইন মাই লাষ্ট প্ৰেছ কনফাৰেন্স লেট আছ নট ৰিপিট দ্য চেম কুৱেশ্যন এভৰিথিং হ্যাঁ আমি অভি নে মুসো ইন্ট্রোডিউস কিয়া না মেরা পাস টেক্সট হ্যাঁ হি সেন্ড মি এ টেক্সট দ্যাট আই এম শাহরুখ খান আই ওয়ান্ট টু টক টু ইউ মে এতনাই জানতা হুম কি উনোনে কুছ ফিল্ম বানায়া হ্যাঁ আই নো টু দ্যাট এক্সটেন্ট মে পুরা আপ লোক কো বাতা দেতা হুম এক মেরা জান পছন্দ লোগো নে মুসো শাম কো বোলা কি আপকো কই ওয়ান শাহরুখ খান উইল কল ইউ তো মে 7:15 আই গট এ টেক্সট মেসেজ দ্যাট আই এম সো এন্ড সো আই ওয়ান্ট টু টক টু ইউ আই ডিড নট গট দ্য টাইম এট 2 AM বিকজ নর্মেলি আই কল পিপল 2, 3, 4 ইয়ে তো মেরা রুটিন হ্যাঁ তো আই টোল হিম দ্যাট ইউ ক্যান নাও কল মি হি কল মি আই টক নাইসলি হি সে দ্যাট আই সে দ্যাট আসাম মে কোই ডিস্টার্ব নেই হোগা বাট আপ লোক যো বোলা কি 24 ঘন্টা পেহলে নেই জানতা থা অভি কেসে জান গিয়া আরে ভাই আপকো মে কাল তক নেই জানতা থা জব তক আপ গুয়াহাটি নেই আয়া থা তো যো দিন গুয়াহাটি আয়া জান পছন্দ হুয়া না কোনে সিনেমা সা কার সময় আছে ভাই মই তো চান্স পালে ডক্টর বেজবরুয়া সাম সেখান আমি সাম কাশ্মীরি ফাইল আকো আহিল আকো সাম হাউ ইজ আসাম গিয়ারিং আপ ফর দ্য জি20 মিটিংস এতিয়া জয়ন্ত বাকিখিনি ক'ব মোৰ কাম আছে